পশ্চিম কার্বি আংলংত উন্নয়নৰ ফপুলা স্বৰূপ গুৰুতৰভাৱে অসুস্থ ৰোগী খাঙিত তুলি খৰস্ৰোতা নৈৰ মাজেৰে বিপদ অংকুলভাৱে নিবলগীয়া হল চিকিৎসালয়লৈ অঞ্চলটোৰ তথাকথিত উন্নয়নৰ এই জিয়া ছবিয়ে প্ৰকৃতি কৰিছে উন্নয়নৰ শ্লোগানক পশ্চিম কার্বি আংলংৰ উন্নয়নৰ স্বৰূপ নাই বাট পথ অসুস্থ রোগীক খাঙিত তুলি চিকিৎসালয়লৈ হয় পশ্চিম কার্বি আংলংৰ উন্নয়নৰ প্ৰকৃত ছবি এয়া পশ্চিম কার্বি আংলংৰ তথাকথিত উন্নয়নৰ এখন জিয়া ছবি দেখুৱাইছো আপোনালোকক এক ভয়ংকৰ দৃশ্য কার্বি আংলংৰ সচেং পৰিষদীয় সমষ্টিত গুৰুতৰভাৱে অসুস্থ ৰোগীক খাঙি তুলি এনেদৰেই খৰস্ৰোতা নৈৰ মাজেৰে নিয়া হৈছে চিকিৎসালয়লৈ বাট পথৰ দুৰৱস্থা গতিকে খৰস্ৰোতা নৈৰ মাজেৰেই এনেদৰেই বিপদ সংকুল যাত্ৰা গঞাৰ মন কৰিবলগীয়া কথা যে যি সময়ত বিজেপি নেতৃত্বাধীন কার্বি আংলং স্বায়ত্তশাসিত পৰিষদে জিলাখনৰ দ্ৰুত উন্নয়ন হোৱা বুলি দাবী কৰিছে ডিফু চহৰ নিয়ন লাইটৰ পোহৰেৰে ৰঙীন হৈছে ঠিক সেই সময়তেই কার্বি আংলংৰ ভিতৰৰ এলেকাসমূহ আজিও এনেদৰে হৈ আছে অৱহেলিত হাওৰাঘাটৰ পৰা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যৰ চলচ্চিত্ৰ প্ৰেমীৰ বাবে আছে এটা সুখবৰ অসমৰ অভিজাত প্ৰডাকশ্যন এন কে প্ৰডাকশ্যনে মুকলি কৰিলে এটা নতুন মোবাইল এপ গুগল প্লে ষ্টোৰত উপলব্ধ হ'ব এন কে বিগ ষ্টাৰ নামৰ এই এপটো এবাৰ জানমনি দুখন কৰিছোঁ আগৰ আমি যেনেকৈ এটা কণ্টিনিউ চামন্তিকাক লৈ পেলাই কাম কৰিছিলোঁ সেইখনত চামন্তিকা আছে আৰু এজনী নৱাগত হিৰইন আছে দিগাংগনা বৰা দুখন জানমনি এখন ৰাজেশ ভূঞাৰ পৰিচালনাত মানে আমি ৰিলিজ কৰিছোঁ আৰু এখন বিষ্ণুজ্যোতি সান্দিকৈ কৰিছে আৰু এখন কাৰ্য কৰি আছোঁ এতিয়া ল হেৰি ক্ৰাইম ছিৰিজ সেইখন মনজিৎ শৰ্মাই কৰি আছে মনজিৎ শৰ্মাই উল্লেখযোগ্য যে অনাগত দিনত নতুন প্ৰজন্মৰ উঠি অহা শিল্পীসকলক লৈ বহুকেইটা নতুন পৰিকল্পনা কৰিছে এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰী দেৱ বৰকটকীয়ে আমাৰ এন কে প্ৰডাকশ্যনৰ এটাই লক্ষ্য পুৰণ নতুন আৰ্টিষ্টবিলাক আমি ৰাইজৰ আগলৈ লৈ অনাটো চিনাকি কৰি দিয়া আমি নতুন নতুন আৰ্টিষ্ট লৈয়ে কাম কৰিম এতিয়া নতুন বহুত নতুন নতুন আৰ্টিষ্টে কাম কৰিলে পাব এইখন বেনাৰত আনহাতে প্ৰযোজনা গোষ্ঠীটোৰ বেনাৰত নিৰ্মাণ হোৱা নতুন অসমীয়া চলচ্চিত্ৰ শ্লেম বুক চিনেমা হল খোলাৰ লগে লগেই মুকলি কৰিব বুলি জনাই বৰকটকীয়ে থাৰ্টিনৰ পিছত মই বহুদিন কাম কৰা নাছিলোঁ তাৰপিছত আমি দুখন ছবি কৰিলোঁ এখন শ্লেম বুক বুলি তাৰপিছত এখন জানমনি কৰিছিলোঁ বহুত বছৰৰ মূৰত কাৰণ চিনেমা হলৰ কাৰণেই কৰিছিলোঁ যিহেতু কৰোণাৰ কাৰণে আমি কৰিব নোৱাৰিলোঁ মানে ৰিলিজ দিব নোৱাৰিলোঁ চিনেমা হলত বৰ্তমান সময়ত অতি জনপ্ৰিয় নেটফ্লিক্স হটষ্টাৰ আদি এপবোৰৰ দৰেই এন কে বিগ ষ্টাৰ এ এন কে বিগ ষ্টাৰত ৰাইজে পাব নিভাজ অসমীয়া সোৱাদ এন কে বিগ ষ্টাৰক অসমবাসী ৰাইজে আদৰি ল'ব বুলি আশাবাদী এন কে প্ৰডাকশ্যনৰ স্বত্বাধিকাৰী দেৱ বৰকটকী ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কোভিড 19ৰ বিভীষিকাৰ মাজতে টীম ইণ্ডিয়াৰ কেইবাজনো তাৰকা ক্ৰিকেটাৰক গুৱাহাটীৰ পৰাই অনলাইন হিচাপে প্ৰশিক্ষণ দিছে আন্তঃৰাষ্ট্ৰীয় ট্ৰেইনাৰ নিশান বৰদলৈ ইফালে লকডাউনৰ সময়ত অসমৰ ক্ৰিকেটৰ উত্তৰণৰ বাবে টীম ইণ্ডিয়াৰ কেইবাগৰাকীও প্ৰাক্তন ক্ৰিকেটাৰৰ সৈতে বাৰ্তালাপ কৰিছে প্ৰাক্তন ৰঞ্জী অধিনায়ক ৰাজেশ বৰাই কোভিড 19ৰ বিভীষিকা বিভিন্ন স্থানত অব্যাহত লকডাউন কৰোনা ভাইৰাছৰ এই গণ সংক্ৰমণৰ সময়ত অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে প্ৰাক্তন ৰঞ্জী ক্ৰিকেটাৰ তথা বৰ্তমানৰ আন্তঃৰাষ্ট্ৰীয় ট্ৰেইনাৰ নিশান্ত বৰদলৈয়ে বহুতো লোকেল মানুহ প্লাছ বহুত প্লেয়াৰ্ছ ইণ্টাৰনেশ্যনেল প্লেয়াৰ্ছ ডমেষ্টিক প্লেয়াৰ যোন মোৰ লগত ট্ৰেইনিং কৰে তেওঁলোক মোৰ লগত অনলাইন ট্ৰেইনিং কৰি আছে মোৰ দিনটো তেওঁলোকৰ লগত টাইম দিব লাগে তো সেই তেনেকৈ দিনটো গৈ আছে আৰু বেছিকেলি ভাল লাগিছে যে সেইটো মানে ঘৰত সময়টো টাইমটো স্পেণ্ড কৰিব পাৰিছে মোৰ লগতে শিখৰ ধৱন আছে টেনিছ প্লেয়াৰ কাৰ্মান থান্দি আছে মাজে মাজে ঋষভ আছে ঈশান্ত শৰ্মা আছে চব সেইসকল সেইসকল প্লেয়াৰ কৰি আছে জয়দেৱ উনাদকট বৰুণ অৰুণ চব সেইবিলাক প্লেয়াৰ আছে জুনিয়ৰ প্লেয়াৰ ধৰক প্ৰিয়ম গাৰ্গ আছে বা ইণ্ডিয়ান আইডল আমাৰ ৰিয়ান পৰাগ আছে তেনেকৈ জুনিয়ৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ বহুতকেইটা আছে
কিমান ট্ৰেইনিংটো ইম্পৰ্টেণ্ট হয়, খেলা খেলা ভাল হ'ব কাৰণেও ট্ৰেইনিংটো বহুত ইম্পৰ্টেণ্ট হয়। ছেকেণ্ডলি, তাৰ বাহিৰে মই নিজৰ ব্যক্তিগতভাৱে মই নিজে মাষ্টাৰ্ছ পঢ়ি আছোঁ, মানে মই ডক্টৰেট কৰিব চেষ্টা কৰি আছোঁ ষ্ট্ৰেংথ এণ্ড কণ্ডিশ্যনিঙত। তো ইণ্ডিয়াত তেনেকুৱা বহিষ ডক্টৰেট নাই ষ্ট্ৰেংথ এণ্ড কণ্ডিশ্যনিঙৰ কাৰণে। চ' মই সেইটো এটা মোৰ নেক্সট মানে পাৰ্চনেল গ'ল এটা, আৰু সেইটো কৰিব চেষ্টা কৰি আছোঁ। আৰু মই যিমান ৰিচাৰ্চ পেপাৰ লিখি আছোঁ, এতিয়া বেক পেইন কিয় হয় বা নেক পেইন কিয় হয়, ফাষ্ট বলাৰ এটাই ফাষ্ট বলিং কৰিবৰ কাৰণে কিমান আৰু ইম্প্ৰুভ কৰিব লাগে, বা ৰোটেশ্যন কিমান ইম্পৰ্টেণ্ট হয় ক্ৰিকেটৰ কাৰণে বা এনি স্পৰ্টৰ কাৰণে, তো সেইবিলাক মই এতিয়া ৰিচাৰ্চ বেছি কৰি আছোঁ। এইগৰাকী হ'ল অসমৰ অন্যতম শ্ৰেষ্ঠ ৰঞ্জী ক্ৰিকেটাৰ ৰাজেশ বৰা। ৰাজেশ বৰাই অসমৰ ক্ৰিকেটৰ উত্তৰণৰ স্বাৰ্থতে লকডাউনৰ সময়ত ভিডিঅ' কনফাৰেন্স যোগে বাৰ্তালাপ কৰে সৌৰভ গাংগুলী, দেবাংগ গান্ধী, সঞ্জয় বাংগাৰ আৰু আবে কুৰুবিল্লাৰ সৈতে। বন্ধু বান্ধৱ আছে বাহিৰত, আগৰ ইণ্ডিয়া প্লেয়াৰবিলাক খেলে, যেনেকে প্ৰবীণ আমৰে, সঞ্জয় বাংগাৰ হত তেনেকে আছে, আৰু আৰু বহুতো আছে প্লেয়াৰ, যেনেকে আমাৰ দেৱাশীষ মহান্তিহঁত আছে। আমাৰ মই ইষ্টজনৰ প্লেয়াৰখিনিৰ কথা কৈ আছোঁ, এতিয়া বাহিৰৰ মোৰ ৱেষ্টজনৰ প্লেয়াৰ কিছুমান চিনাকি, আবাই কৰুবিলা আছে। চ' তেনেকুৱা ধৰণৰ প্লেয়াৰখিনিৰ লগত অকণমান মই খেলাৰ কথাবিলাক সোধোঁ, যে কেনেকুৱা এতিয়া এই লকডাউন পিৰিয়ডটোত আমাৰ প্লেয়াৰখিনি, ইয়াং স্পেচিয়েলি ইয়াং প্লেয়াৰখিনিয়ে কি কৰি থকা দৰকাৰ, কি কৰি থকা উচিত। চ' তেওঁলোকৰ পৰামৰ্শখিনি বহুতেই বহুতেই গুৰুত্বপূৰ্ণ হৈ যায় আমাৰ ইয়াংষ্টাৰখিনিৰ কাৰণে। সৌৰভ এতিয়া কোৱাৰেণ্টাইনত আছে, হোম কোৱাৰেণ্টাইনত আছে, কাৰণ তেওঁৰ ভাতৃ ককাক, ডাঙৰ ককাক স্নেহাশিষ গাংগুলী, তেওঁ একেলগে মোৰ লগত আছিলে। চ' তেওঁৰ কাৰণে তেওঁ এতিয়া হোম কোৱাৰেণ্টাইন থাকিব লগা হৈছে। আৰু তেওঁ কি হয়, মাজে মাজে মেছেজ কৰোঁ, মেছেজত কেতিয়াবা ৰিপ্লাই দিয়ে, ভাল লাগে। আৰু মেছেজ কৰি পেলাই মই মেছেজতে প্ৰায় তেনেকুৱা ধৰণৰ কথা হয়। অসমৰ ক্ৰিকেটাৰক ফিটনেছৰ ওপৰত অধিক গুৰুত্ব দিবলৈ পৰামৰ্শ দিয়ে অসমৰ দুয়োগৰাকী প্ৰাক্তন ক্ৰিকেটাৰ ৰাজেশ বৰা আৰু নিশান্ত বৰদলৈ। আজিও অপৰিৱৰ্তিত হৈ আছে কাজিৰঙাৰ বান পৰিস্থিতি। ওখ স্থান বিচাৰি হাহাকাৰ কৰিছে বন্যপ্ৰাণীয়ে। চলিত বানত শতাধিক জীৱ জন্তুৰ মৃত্যু হৈছে যদিও বিগত বছৰসমূহৰ তুলনাত মৃত্যুৰ সংখ্যা কম বুলি দাবী কৰিছে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই। আজিও দিশহাৰা কাজিৰঙাৰ বন্যপ্ৰাণী। ভাগৰুৱা ভোকাতুৰ বন্যপ্ৰাণীৰ মাজত এতিয়া জীৱন ৰক্ষাৰ সংগ্ৰাম। দিহিঙে দিপাঙে খাদ্য আৰু আশ্ৰয় সন্ধানত কাজিৰঙাৰ বন্য জীৱকুল। তাৰ মাজতেই একাংশ লোকৰ বন্যপ্ৰাণীৰ প্ৰতি আচৰণ দেখি সকলোৰে চকু কপালত উঠিছে। দুদিন পূৰ্বে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা এটা গঁড়ৰ ফটো ল'বলৈ বিপদ সংকুল অৱস্থাত ৰৈ থকা কেইজনমান যুৱকৰ দৃশ্য দেখুৱাইছিলো। এইবাৰ চাওক আন এক ভয়ংকৰ দৃশ্য। বানৰ বাবে উদ্যানৰ পৰা ওলাই অহা গঁড়, পহু, হাতী আদি বন্যপ্ৰাণী একেলগে আশ্ৰয় লৈ আছে ৰাষ্ট্ৰীয় পথৰ কাষত। পথটোৰে চলাচল কৰি থকা যান বাহনৰ প্ৰতি ভূক্ষেপ নকৰি বন্য জীৱ জন্তুসমূহ ব্যস্ত আছে ভোক নিবাৰণ কৰাত। তাৰ মাজতেই বাইকত অহা দুজন যুৱকে বাইক ৰখাই বন্য জন্তুকেইটাক আমনি দিয়াৰ উদ্দেশ্যৰে বাৰে বাৰে উকি মৰাত এটা ঘৰে চোঁচালৈ অহাত পলায়ন কৰে যুৱক দুজন। এনেদৰে এছামে বান দুৰ্গত বন্যপ্ৰাণীৰ প্ৰতি কৰা আচৰণত ক্ষোভ প্ৰকাশ কৰিছে সচেতন মহলে। ইফালে যোৱা 24 ঘণ্টাত অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি। ওখ ঠাইত বন্যপ্ৰাণী আশ্ৰয় লৈছে যদিও ভুগিছে চৰম খাদ্য সংকটত। ইফালে কাজিৰঙাত পূৰ্বতকৈ এইবাৰ কম সংখ্যক বন্যপ্ৰাণীৰ মৃত্যু হৈছে বুলি ব্যক্ত কৰিছে বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই। প্ৰতি বছৰ আমি বানে মুখামুখি হওঁ, আৰু প্ৰতি বছৰেই আমাৰ ব্যৱস্থাটো আমি অলপ টনকীয়া কৰাৰ কাৰণে আমি নতুন নতুনকৈ পদ্ধতি লৈ থাকোঁ। এইবাৰো আমি লৈছোঁ, আপোনালোকে দেখিছে যে যোৱাবাৰতকৈ ৰাইটলি আধা হৈ গৈছে, মানে ডেথ ৰেট তো আধা হৈ গৈছে, মানে এইটো আমি প্ৰাউডলি ক'ব বিচৰা নাই যে আধা হৈ গ'ল, কিন্তু কথাটো হৈছে যে আমি যি প্ৰক্ৰিয়াটো লৈছোঁ, এই প্ৰক্ৰিয়াৰ জৰিয়তে বহুতখিনি ৱাইল্ড লাইফ আজিৰ দিনত ৰক্ষা পাই আছে। ইতিমধ্যেই দ্বিতীয়টো বানত কাজিৰঙাত এই পৰ্যন্ত 130টাতকৈও অধিক বন্যপ্ৰাণীৰ মৃত্যু হৈছে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সময় আন এটা চমু বাণিজ্যিক বিৰতিৰ।
পুনৰ স্বাগতম। সোণ কিনিব বিচাৰিছে নেকি? সোণ এতিয়া যেন মাথো সপোনহে। সোণৰ দামে ভংগ কৰিছে সৰ্বকালৰ অভিলেখ, সমান্তৰালকৈ বাঢ়িছে ৰূপৰ দামো। অসমত এতিয়া 24 কেৰেট বিশুদ্ধতাৰ 10 গ্ৰাম সোণৰ মূল্য 51,860 টকা। সোণ এতিয়া মাথো সপোন, সোণৰ দামে ভংগ কৰিছে সৰ্বকালৰ অভিলেখ, সমান্তৰালভাৱে বাঢ়িছে ৰূপৰ মূল্য। কৰোণা কালত দ্ৰুতভাৱে অৱনতি হৈছে বিশ্ব অৰ্থনীতিৰ। এনে অৱস্থাত স্বাভাৱিকতে দাম বাঢ়িছে সোণ আৰু ৰূপৰ দৰে ধাতুৰ। অসমত এতিয়া 24 কেৰেট বিশুদ্ধতাৰ 10 গ্ৰাম সোণৰ মূল্য 51,860 টকা, 22 কেৰেটৰ 10 গ্ৰাম সোণৰ মূল্য 50,305 টকা, 18 কেৰেটৰ 10 গ্ৰাম সোণৰ মূল্য 45,120 টকা, 14 কেৰেটৰ 10 গ্ৰাম সোণৰ মূল্য 34,650 টকা। অচিৰেই এই মূল্যই 60,000 অতিক্ৰম কৰিব বুলি আশংকা কৰিছে গহনা ব্যৱসায়ীসকলে। 60,000লৈকে পাব পাৰে এইটো আমাৰ এক্সপেক্টেশ্যন আছে। মূল্য পাৰিব, 100% মূল্য পাৰিব। আৰু এই মূল্যৰ ক্ষেত্ৰত মই এটা বস্তু ক'ব পাৰোঁ, এতিয়াও টাইম আছে, পিছলৈ নাচায়। কোনোবা ইনভেষ্ট কৰিব যদি বিচাৰে গোল্ডত ইনভেষ্ট আৰামত কৰিব পাৰে, দে উইল গেট দ্য ৰিটাৰ্ণ। কৰোণাতংকৰ সময়ত বিশ্বৰ বহু দেশে বৃদ্ধি কৰাৰ চেষ্টা কৰিছে গোল্ড ৰিজাৰ্ভ, সেইবাবে আকাশলংঘী হৈছে সোণৰ মূল্য। কাৰেঞ্চি এগেইনষ্টত তাতি গোল্ড ৰিজাৰ্ভটো তাতি বেছিকৈ ৰাখিব বিচাৰিছে। বৰ্তমান কোভিড ছিচুৱেশ্যনত বিভিন্ন দেশ, চাইনা, টাৰ্কী, ইণ্ডোনেছিয়া, সেইবোৰ দেশ তাতো গোল্ড ৰিজাৰ্ভটো বঢ়াই আছে। তাতে কি কৈছে, এইটো গোল্ড ৰিজাৰ্ভ বঢ়াবৰ কাৰণে তাতো প্ৰিমিয়াম, আমাৰ যিখন ৰেট আহে ইণ্টাৰনেশ্যনেল গোল্ড লণ্ডন বুলিয়ন মাৰ্কেটৰ ৰেটৰ ওপৰত তাতে ইনক্লুডিং তাতে প্ৰিমিয়াম দি মাল প্ৰচেছ কৰি আছে ৰিজাৰ্ভৰ কাৰণে। সোণৰ এই অস্বাভাৱিক মূল্য বৃদ্ধিয়ে বিপাঙত পেলাইছে বিয়াৰ যা যোগাৰ কৰা পৰিয়ালৰ। এই পৰিস্থিতিত সোণ কিনি পিন্ধাটো সপোনত পৰিণত হৈছে বহু মধ্যবিত্ত তথা দৰিদ্ৰ পৰিয়ালৰ। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সৈতে যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট। পুনৰ খহিল NHPCৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ গাৰ্ডৱাল। পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে খহালে গাৰ্ডৱাল আৰু ঘটনাৰ পিছতে এতিয়া আতংকিত হৈ পৰিছে ধেমাজি আৰু লখিমপুৰবাসী। ভৰ বাৰিষা পুনৰ ভাঙিল বৃহৎ নদী বান্ধৰ গাৰ্ডৱাল। গেৰুকামুখত পুনৰ ভয়ংকৰ দুৰ্যোগৰ আশংকা। সঁচা হ'ব নেকি জনতাৰ শংকা, বৃহৎ নদী বান্ধ নে মৃত্যুদূত? এবাৰ দুবাৰ নহয়, 3 মাহত 4ৰ্থবাৰৰ বাবে খহি পৰিল নামনি সোৱণশিৰি বৃহৎ জলবিদ্যুৎ প্ৰকল্পৰ গাৰ্ডৱাল। বৃহৎ নদী বান্ধৰ নামত নামনি সোৱণশিৰিত যে বনোৱা হৈছে বৃহৎ জলবোমা, সেই কথা স্পষ্ট কৰিছে এই দৃশ্যই। বান্ধ নিৰ্মাণ সম্পূৰ্ণ নহওঁতেই 3 মাহত 4 বাৰ গাৰ্ডৱাল ভঙা ঘটনাই স্পষ্ট কৰিছে বিশেষজ্ঞই এই স্থানত বৃহৎ নদী বান্ধ নিৰ্মাণ বাৰণ কৰাৰ কাৰণ। অৰুণাচলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত মঙলবাৰে নিশা খহি পৰিল নদী বান্ধৰ গাৰ্ডৱালৰ এটা অংশ। পাৱাৰ হাউচৰ গাৰ্ডৱাল খহি পৰাত মূল সুঁতি এৰি সোৱণশিৰিৰ পানী সোমাইছে পাৱাৰ হাউচত। এই ঘটনা বিয়পি পৰাৰ পিছতে বৃহৎ নদী বান্ধৰ নামনিৰ ৰাইজ আতংকিত হৈ পৰিছে, শংকিত হৈছে নৈপৰীয়া জনসাধাৰণ। এই বৃহৎ নদী বান্ধ যে কোনো কাৰণতে সুৰক্ষিত নহয় সেই অভিযোগ তুলি পুনৰ সৰব হৈ পৰিছে লখিমপুৰৰ স্থানীয় দল সংগঠন। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পটো কোনো কাৰণতে সুৰক্ষিত নহয়, ই এটা নামনি অঞ্চলৰ ৰাইজৰ বাবে মৃত্যুৰ হৈ থিয় দিছে। আৰু অতিকৈ দুৰ্ভাগ্যজনক কথাটো হ'ল, এই মাজুলী, ধেমাজি, লখিমপুৰ বাকী ৰাইজক মৃত্যুৰ মুখলৈ ঠেলি দিব পৰা মৃত্যুদূতৰূপী জলবোমা সদৃশ এই বৃহৎ নদী বান্ধটোৰ সপক্ষত থিয় দি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু অসম চৰকাৰে যি জাতিদ্ৰোহিতাৰ কাম কৰিছে, এইটোত ইয়াৰ পৰিণাম কিন্তু অতি ভয়ংকৰ হ'ব, ইয়াৰ পৰিণাম ভুগিব লাগিব। বৰ্তমান গাৰ্ডৱাল ভাঙি জলমগ্ন হৈ পৰিছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ পাৱাৰ হাউচ।
ধাৰাসাৰ বৰষুণ অব্যাহত থাকিলে ভয়ংকৰ দুৰ্যোগৰ আশংকা লখিমপুৰ ধেমাজি মাজুলী নিশ্চিহ্ন হ'ব। লখিমপুৰ ধেমাজি মাজুলীকে ধৰি উজনি অসমৰ বৃহৎ অঞ্চল এই বৃহৎ নদীবান্ধৰ বিৰুদ্ধে 2009 চনৰ পৰাই স্থানীয় দল সংগঠন আৰু ৰাইজে কৰি আহিছে ধাৰাবাহিক প্ৰতিবাদ। কিন্তু সকলো প্ৰতিবাদ আওকাণ কৰি NSPCয়ে তৈয়াৰ কৰিছে এই জলবোমা যাৰ সুফল ভুগিব লাগিব উজনি অসমবাসীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আকৌ চলিছে বাগজান। বাগজানৰ তৈলখাদত পুনৰ লাগিছে জুই। বিজিয়াৰ তৈলখাদত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে আতংকিত হৈ পৰে অঞ্চলবাসী। অগ্নিকাণ্ডৰ ফলত 3 গৰাকী বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে। জুই নিৰ্বাপন কৰি থকাৰ সময়তে গাত জুই লাগি আঘাতপ্ৰাপ্ত হয় এলাৰ্ট নামৰ কোম্পানীটোৰ 3 গৰাকী বিশেষজ্ঞ। আহত হৈছে এণ্টনি ষ্টিভেন ৰেনল্ডছ, ডগ ডালাছ আৰু ক্ৰেগ নেইল ডানকান। আহতসকলক ততাতৈয়াকৈ তেওঁলোকক ডিব্ৰুগড়ৰ আস্থা হস্পিটেলত প্ৰথমে লৈ যোৱা হয় আৰু তাৰপিছত অইলৰ হস্পিটেললৈ তুলিয়াজানলৈ লৈ যোৱা হয় বুলি জানিব পৰা গৈছে। একোৰা জুই পুনৰ জ্বলি উঠিল। এনেকৈ ব্লু আউট প্ৰিভেণ্টাৰৰ কাম চলি আছিল আৰু ঠিক সেই সময়তে আচলতে ইয়াত জুই নিৰ্বাপনৰ যি প্ৰায় দুমাহে এই জুইকুৰা এইধৰণে জ্বলি আছে কাম শেষ হওঁতে পুনৰ তাত আজি সৰুকৈ এটা বিস্ফোৰণ হৈছিল আৰু তাৰপিছতে পুনৰবাৰ এনেকৈ দপদপাই জুইকুৰা জ্বলি উঠিছিল। এতিয়া তাত জুই নিৰ্বাপনৰ বাবে চেষ্টা চলি আছে আৰু লগতে বিশেষজ্ঞৰ দলটো যিহেতু আহত হৈছে এতিয়া এই জুই সম্পূৰ্ণৰূপে নিৰ্বাপন কৰিবলৈ বা তৈলখাদটো সম্পূৰ্ণৰূপে কেপিং কৰাৰ ক্ষেত্ৰত আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব সেই কথা কিন্তু নিশ্চিতভাৱে ক'ব পাৰি। এক্সেল কেয়াৰ হস্পিটেল আৰু হেলথ চিটি হস্পিটেল আহিছিলোঁ। তাৰপৰা আমি ইমিডিয়েট তেওঁলোকক লৈ আহিলোঁ হস্পিটেললৈকে আৰু আমি ইমাৰ্জেঞ্চি ট্ৰিটমেণ্ট দিলোঁ তেওঁলোকক। ড্ৰেছিং কৰিলোঁ, আইচ পেক এইবোৰ দিলোঁ, গোটেইখিনি যিমানখিনি পাৰোঁ আমি মেডিকেল ট্ৰিটমেণ্ট আমি হেল্প কৰিলোঁ। আমাৰ তাত অইল ইণ্ডিয়া হস্পিটেলৰ ডক্টৰ আছিলে, গোটেইখিনি আমি লগ হৈ গোটেইখিনি আমি ট্ৰিটমেণ্ট কৰিলোঁ। ট্ৰিটমেণ্ট কৰি আমি ডাইৰেক্ট আপোনালোকৰ ইয়াতে ডিব্ৰুগড় আস্থা হস্পিটেল লৈ আহিলোঁ। বাকী কেইজন আছিল তাত, কিমান মানুহে কাম কৰিছিল? কামটো বহুত মানুহে কাম কৰিছিলে। আহত 3 জনৰ হৈছে, ইয়াত 4 জন আনিছোঁ, 3 জনৰ ইঞ্জুৰি হৈছে আৰু। কেনেকুৱা তেওঁলোকৰ কণ্ডিশ্যন? কণ্ডিশ্যন মোটামুটি ইমান বেয়া বুলি ক'ব নোৱাৰি, এজনৰ অলপ বেছি ইঞ্জুৰি হৈছে আৰু। আমিতো আছিলোঁ মেডিকেল টিম আছিলে, আমি হ'ল মানে কাম কৰি থাকোঁতে হঠাৎ মানে ব্লাষ্ট হ'ল আমাৰ স্পটত। বহুত ৰিস্কি মানে কামটো, ইমান ডাঙৰ অপাৰেশ্যন এইটো, গতিকে হঠাৎ কাম কৰি থাকোঁতে ব্লাষ্ট হৈ গ'ল, হৈ যাওঁতে আৰু জুইটো বহুত দূৰলৈকে গুচি গ'ল। তাৰ ফলত তেওঁলোকে গোটেই একদম চব মানুহকে আঁতৰত যাব দিলে, যিখিনি মানুহ আছিলে তেওঁলোকে পুৰা চিটিকি পৰিছিলে। ক'ত ক'ত ইঞ্জৰ, কেনেকুৱা ধৰণৰ ইঞ্জৰ? ইঞ্জৰি এজনৰ পৰা চলজাৰত হৈছে, ঠিক আছে, এজনৰ ফেচত হৈছে আৰু এজনৰ থাইত হৈছে ইঞ্জুৰি। বাকী গোটেইকেইজনে বিদেশী বিশেষজ্ঞ নেকি? বিদেশী আমাৰ ভাৰতৰ আছে, বিদেশৰ শুনামতে 5 জন নেকি আহিছে। আমাৰ ইয়াৰ বৰ্তমান নাই, আমিতো মেডিকেল টিম হয়। পশ্চিম কাৰ্বি আংলঙত উন্নয়নৰ ফোপোলা স্বৰূপ গুৰুতৰভাৱে অসুস্থ ৰোগীক হাঙিত তুলি খৰস্ৰোতা নৈৰ মাজেৰে বিপদসংকুলভাৱে নিবলগীয়া হ'ল চিকিৎসালয়লৈ। অঞ্চলটোৰ তথাকথিত উন্নয়নৰ এই জীয়া ছবিখনে ভ্ৰুকুটি কৰিছে উন্নয়নৰ শ্লোগানক। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো, ধন্যবাদ। পশ্চিম কাৰ্বি আংলঙৰ উন্নয়নৰ স্বৰূপ নাই বাট পথ, অসুস্থ ৰোগীক হাঙিত তুলি চিকিৎসালয়লৈ। হয়, পশ্চিম কাৰ্বি আংলঙৰ উন্নয়নৰ প্ৰকৃত ছবি এয়া। পশ্চিম কাৰ্বি আংলঙৰ তথাকথিত উন্নয়নৰ এখন জীয়া ছবি দেখুৱাইছো আপোনালোকক। এক ভয়ংকৰ দৃশ্য, কাৰ্বি আংলঙৰ ছচেং পৰিষদীয় সমষ্টিত গুৰুতৰভাৱে অসুস্থ ৰোগীক হাঙি তুলি এনেদৰেই খৰস্ৰোতা নৈৰ মাজেৰে নিয়া হৈছে চিকিৎসালয়লৈ। বাট পথৰ দুৰৱস্থা, গতিকে খৰস্ৰোতা নৈৰ মাজেৰেই এনেদৰেই বিপদ সংকুল যাত্ৰা গঞাৰ। মন কৰিবলগীয়া কথা যে যি সময়ত বিজেপি নেতৃত্বাধীন কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে জিলাখনৰ দ্ৰুত উন্নয়ন হোৱা বুলি দাবী কৰিছে, ডিফু চহৰ নিয়ন লাইটৰ পোহৰেৰে ৰঙীন হৈছে, ঠিক সেই সময়তেই কাৰ্বি আংলঙৰ ভিতৰুৱা এলেকাসমূহ আজিও এনেদৰে হৈ আছে অৱহেলিত।
হাওড়াঘাটৰ পৰা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।